দাদা। অঁ হয় কওকচোন। এই নহয় এই ঘৰ ভাড়াটো দিব লাগিছিল নহয়। দিবতো লাগে, মাহ শেষেই হ'ল। বেমাৰী খোৱা ওচৰতে আছে, কথাই পাতিব নোৱাৰিছো। কি তুমি কি কোৱা পিছত কবা ৰবা লগ এইটো। কি হৈছেনো আচ্ছা, ইয়াৰ ব্ৰেইনটো বেয়া নেকিহে? মোৰ ব্ৰেইন বেয়া নহৈছে, আপুনি যিটো কাম কাজ আজি কৈছে মোৰ ব্ৰেইন বেয়া নহৈছে। আৰে কি কৰিলো মই? আপুনি সিদিনাখন প্ৰদীপত 2000 টকা এটা দিছে, সি বাৰু আপোনাতকে বয়সত সৰু আছে, কাইলৈ পঢ়িলে দুই বুকুত দুই গুলি মাৰিলে সি বাৰু 2000 টকাটো উলিয়াই দিছে। এতিয়া এই বুঢ়া মানুহটো আপুনি বুকুত গুলি মাৰিব পাৰিছে, দম দিব পাৰিছে, এনেকে যদি আপুনি চবকে পইচাই বিলাই গৈছে, আপোনাৰ ভৱিষ্যত বোলে বস্তু আছে নে নাছে? ঐ ঐ পাগল, এয়া মোক পইচা ধাৰলৈ দিছে, কিহৰ কাৰণে দিছে? এই ঘৰ ভাড়া দিছো। অ' তেতিয়াহ'লে ঠিকে আছে। দাদা বেয়া নাপাব, আহিছো দিও। বলা আহিছো। এনে মোক কি বুলি কৈছিলে? তই পাগল নহয়? মোৰ বিয়েন বেয়া আছে, বিয়েন বেয়া আছে। খা খুৰীয়া, এই ইয়াক লৈ যাওঁ। কেতিয়াবা মোৰ জীৱন নিব। কালি মেডামে কৈছিল থানাখন ৰিনোভেট কৰা কথা। ভাল কৰিব লাগে। ময়ো ভাবিছো আকৌ এবাৰ ৰিনোভেশ্যন কৰিলে ভাল হ'ব। ময়ো সেইটোৱে ভাবিছো ছাৰ। আপোনাৰ মতে কি কি ৰিনোভেট কৰিলে ভাল? অয়া কি অয়া, যিটো কৰিলে ভাল হয় সেইটো কৰিব লাগে। তেওঁ আপুনিও কিবা এটা ভাবকচোন। মোৰ একো নাই, কৰিলে হ'ল। আৰু শুনকচোন, মিস্ত্ ৰী এটা মাতিবচোন। মিস্ত্ৰী কিয়? কিয় ৰিনোভেশ্যনৰ কামটো আপুনি? বাৰু এনেই আপুনি কথাটো বুজিছে নাই বাৰু। কোনটো ৰিনোভেশ্যন মানে কি? সামান্য অৰ্থটো নুবুজাকে মই 8 বছৰ পুলিচত চাকৰি কৰিলো নে ছাৰ। বাৰু তেতিয়াহ'লে কওকচোন ৰিনোভেশ্যনৰ অৰ্থটো কি? আপোনাক হাইড্ৰ মিষ্ট্ৰিক লাগিব নে চুকুৰালি? মই সুধি আছো ৰিনোভেশ্যনৰ অৰ্থটো কি। আপুনি অৰ্থটো কিয় লাগি আছে মই বুজি পোৱা নাই। কামটো ধুনীয়াকে হ'ব লাগে সেইটোহে। আই চুকুৰ, আই চুকুৰ, তোৰ এতিয়া ক'ত কাম চলি আছে? খাটনিয়াৰ। দে দে হ'ব দে, মই হাইড্ৰ মিষ্ট্ৰিক মাতি দিছো, সি কালিলৈ পাই যাব। এনে কিমানমান পৰিব? কালিলৈ আহিলে পাতি লওঁ। কাম ভাল কৰেতো? মজা ৰং কৰে, সি মানে খানদানী ৰং মিস্ত্ৰী, মাৰ্কেটত এটা বেলেগ নাম আছে তাৰ। আৰে আপুনি ৰং মিস্ত্ৰী কিয় মাতি দিলে? ক'ৰ মিস্ত্ৰী মাতিব লাগিছিল? সেইকাৰণেইতো মই কৈ আছো আপুনি ৰিনোভেশ্যনৰ অৰ্থটো বুজি পাইছে নে নাই। আপুনি অৰ্থটো কিয় লাগি আছে মইহে বুজা নাই। মই কৈছো আপুনি মিস্ত্ৰী দেখুৱাই দিয়ক মোক, মই খাৰা কৰি দিম ইয়াত। কিবা এটা গণ্ডগোল হৈছে বোলে, মই আগবাঢ়ি থাকো আপুনি আহি থাকক পিছে পিছে। মই থানাত আছো, ইহঁতক পঠাই দিম দিয়ক। থানাত অকল কমলক থৈ গ'লে হ'ল, আপুনি ফৰ্চটোলৈ আহি থাকক। ইণ্টাৰভিউ দিওঁতে কোন ছাৰে সৰহকৈ নম্বৰ দিলে সেইটো ছাৰক পাব লাগিছিল। হেই এইবিলাক চাকৰি মানে